পাৰাঠা বুলি ক'লে আচলতে আমি প্ৰথমতেই আনহেল্ডি এটা অপশ্যন বুলিয়ে ভাবোঁ, কিন্তু তেনেকুৱা নহয়। পাৰাঠাটো আমি হেল্ডি ৱেটো খাব পাৰোঁ। আজি মই বনাইছোঁ জাতিলাও পাৰাঠা, যিটোৱে বিৰাটেই বেছি হেল্ডি হয় আৰু টেষ্টি হয়। আপোনালোকেও ট্ৰাই কৰি চাব। প্ৰথমে মই জাতিলাওখিনি মিহিকৈ পিহি লৈছোঁ, তাৰপিছত তাত নিমখ দি অলপ সময় থৈ দিছিলোঁ, কাৰণ তাৰ পৰা যোনখিনি এক্সট্ৰা পানী থাকে সেইখিনি যাতে ওলাই যায়। পানীখিনি উলিয়াই নল'লে পাৰাঠা বনাব নোৱাৰিব। আপোনালোকেও এনেকৈ প্ৰথমতে পানীখিনি উলিয়াই ল'ব, একদম শুকান নিচিনা হৈ যাব। আৰু তাৰপিছত মই তাত দিছোঁ পিঁয়াজ আৰু মান ধনিয়াৰ পাত। তাৰপিছত অলপমান মছলা দিছোঁ, জিৰাৰ গুড়ি, জালুকৰ গুড়ি আৰু ধনিয়াৰ গুড়ি দিছোঁ আৰু হালধি অকণমান দিছোঁ। অকণমান নিমখো দিছিলোঁ, কিন্তু নিমখটো বেছি নিদিব, চাই ল'ব, কাৰণ জাতিলাওখিনি অলৰেডি নিমখ সানি থোৱা হৈছিলে। তাৰপিছত ইয়াত মই 2 চামুচমান শুকান আটা দিছোঁ। শুকান আটাটো এইটো কাৰণে ইউজ কৰিছোঁ, যাতে জাতিলাওখিনি যোনখিনি এক্সট্ৰা মইশ্চাৰ থাকে সেইখিনি যাতে ড্ৰাই হৈ যায়, নহ'লে পাৰাঠা বনাবলৈ অসুবিধা হ'ব। আপোনালোকে এইটো নাভাবিব যে শুকান আটা দিলে টেষ্টটো বেয়া হৈ যাব নেকি, কেতিয়াও বেয়া নহয় টেষ্টটো। জোখমতে দিব, যদিহে আপোনালোকক আৰু অকণমান লাগে আৰু অকণমান দি ল'ব, একো বেয়া নহয়, টেষ্টটো ধুনীয়াই হ'ব। আনফালে মই লাডুকেইটাও বনাই লৈছোঁ, আৰু লাডুকেইটা এনেকৈ হাতেদিয়ে মই প্ৰথমতে অলপ মেলিছোঁ, কাৰণ পাৰাঠা বনাওঁতে কেতিয়াও বেলি ল'ব নালাগে। বেলি যদি লোৱা হয় তেতিয়া পাৰাঠাটো ফটাৰ চান্সেছটো অলপ বেছি থাকে। তাৰপিছত লাডুটো অলপমান এনেকৈ শুকান আটা মিক্স কৰি লৈছোঁ। এইবোৰ কিছুমান সৰু সৰু টিপছ হয়, কিন্তু পাৰাঠা বনাবলৈ টিপছৰ বহুতেই প্ৰয়োজন হয়, কাৰণ যোনে পাৰাঠা বনাইছে তেওঁলোকে নিশ্চয় গম পাব এই কথাটো, যে পাৰাঠাটো মানুহৰ এটা প্ৰেক্টিছৰ কথা হয়, আৰু প্ৰথমবাৰত হয়তো আপোনাৰ পাৰাঠাটো ভাল নবনিবও পাৰে। আৰু কেতিয়াবা কি হয়, আমি যেতিয়া বেলো তাক ফাটিও যায়, সেইটো ইমান চিন্তা কৰিব নালাগে। তাত অলপমান শুকান আটা দি আপোনালোকে বেলি ল'ব। এইফালে মই আকৌ এটা বনাই দেখাইছোঁ। আচলতে এনেকৈ বুজাবলৈ অকণমান অসুবিধা হয়, কিন্তু মই কৰাৰ ধৰণেই আপোনালোকে কৰিব, নিশ্চয় ভালেই হ'ব। সাধাৰণতে ৰেষ্টুৰেণ্টত যিহেতু ময়দা ইউজ কৰে, চ' অকণমান আনহেল্ডি হৈ যায় বস্তুটো ৰেগুলাৰ বেচিছত খাবৰ কাৰণে। তো সেইটো কাৰণে মই ঘৰৰ আটা দিয়ে বনাওঁ। আটা দি বনালেও এনেকৈ ধুনীয়াই হয় পাৰাঠাটো খাবলৈ। এইফালে লাডুটো হৈ যোৱাৰ পিছত আপোনালোকে সদায় যোনটো চাইডে আমি পেকিংটো কৰোঁ সেইটো তলফালে দি পেলাই বেলিব, তেতিয়া পাৰাঠাটো ফাটি নাযায়। আৰু যদি মাজে মাজে অলপমান ফাটিয়েও ওলায়ো যায়, এনেকৈ অকণমান শুকান আটা দি তাক বেলি যাব। আলুৰ পাৰাঠা বনাওঁতে সাধাৰণতে নোলায় বাৰু ষ্টাফিংটো, কিন্তু এনেকুৱা পাৰাঠাবোৰত ওলাই যায়। এই দেখিলেনে মই স্লেবখন অলপ চাফা কৰি ল'লোঁ, কাৰণ যোনবোৰ ষ্টাফিং লাগি যায় স্লেবখনত, আকৌ যদি নেক্সট পাৰাঠাটো তাতে বেলি দিওঁ তেতিয়া সেই লাগি ধৰাৰ চান্সটো বেছি হয়। চ' সেইটো কাৰণে এনেকৈ চাফা কৰি অলপমান শুকান আটা ছটিয়াই ল'ব, তেতিয়া নেক্সট পাৰাঠাটো আপোনালোকৰ লাগি নধৰে। এই যে মাজে মাজে ষ্টাফিংটো অলপমান ওলাই গৈছে, সেইটো যেতিয়া আমি সেকি দিম ভজাৰ পিছত, সেইখিনি খাই বিৰাটেই বেছি টেষ্টি লাগে। এইখিনিতে আৰু এটা টিপছ শ্বেয়াৰ কৰোঁ, যেতিয়া আপোনালোকে টাৱাত পাৰাঠাটো সেকে, সেইটো সদায় শুকানকৈ সেকিব, আৰু হোৱাৰ পিছত তাৰ ওপৰত ঘি দি দিব, কাৰণ এনেকৈ খালে ঘিৰ হেল্থ বেনিফিটটো বেছিকৈ পোৱা যায়, আৰু ঘিৰ স্মেলটোও থাকি যায়, আৰু বহুত সময়লৈকে ছফ্টো হৈ থাকে। যদিহে ভিডিঅ'টো চাই ভাল পালে কমেণ্ট এটা নিশ্চয় কৰিব হা।